আমাক লাগে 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 অসমাৰকে দুখী কৰক তো কৰক কৰক তো কৰক কৰক অসমাৰকে দুখী কৰক তো কৰক কৰক তো কৰক কৰক অসমৰ নাৰী জগতৰ এক অত্যাচাৰ নচলিব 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 নালা কতি ক্ষেত্ৰে গ্ৰেপ্তাৰ কৰক গ্ৰেপ্তাৰ কৰক গ্ৰেপ্তাৰ কৰক গ্ৰেপ্তাৰ কৰক এইটো এটা মহান খৰুৱা যন্ত্ৰ ছোৱালীজনীক আলহী খাব গৈছিলে তেওঁৰ কোনোবা সম্পৰ্কীয় মাহীয়েকৰ ঘৰত মাহীয়েকৰ ঘৰত আলহী বেদাতি বিহালী বেদাতি মায়ে মাহীয়েকৰ ঘৰৰ পৰা ছোৱালীজনীয়ে ঘৰ নোহোৱাকেই বাহিৰে বাহিৰে তেওঁক গুৱাহাটীলৈ ক'ৰবালৈ লৈ যোৱা হ'ল ঘৰত ফোন কৰি জনাওঁতে কৈছে যে মই গুৱাহাটী আহিছোঁ মোক মাহীয়ে লৈ আহিছে কাম কৰাবৰ কাৰণে মাহীয়ে পঠিয়াই দিছে মাহীগৰাকীৰ নাম কি আমি এতিয়ালৈকে মাহীগৰাকীৰ নাম কি আছিলে জুনু মুণ্ডা বুলিকে মাহীকৰ নাম বুলি জনাইছে এই মাহীকৰ ঘৰত গৈছিলে আৰু মাহীয়েকে লৈ গৈছিলে তো তেনেধৰণৰ কিছুমান মানে ইয়াত এটা চক্ৰ জড়িত হোৱাৰ সম্ভাৱনা আমি আমাৰ মানে দৃষ্টিগোচৰ হৈ আছে ঘটনাটো কেতিয়াও আত্মহত্যা হ'ব নোৱাৰে আমাৰ স্পষ্ট কথা আৰু এইটো হত্যা কৰা হৈছে দিনেশ আগৰৱালা নামৰ এজন ব্যৱসায়ীয়ে তেখেতক বিভিন্ন হাতমাহ ধৰি তেখেতক অত্যাচাৰ কৰিছিলে তেখেতৰ ভায়েকক কেইবাবাৰো ফোন কৰি পেলাই জনাইছিলে ফোন কৰি পেলাই জনাইছে তেখেতক অত্যাচাৰ কৰিছে মাৰপিট কৰিছে বুলি জনাইছিলে আৰু সেই গোটেই কথাখিনি আমি শুনি পেলাই গম পাইছোঁ সেই এই কথা কোনো ধৰণে আত্মহত্যা হ'ব নোৱাৰে নোৱাৰাৰ কাৰণটো হৈছে তেখেতসকলৰ পৰিয়ালৰ লগত কোনো ধৰণৰ মানে কাজিয়া পেচাল নাই ছোৱালীজনীৰ কোনো ধৰণৰ মানে প্ৰেমিকেই হওক এনেকুৱা কোনো ধৰণৰ নাই ছোৱালীজনী একেবাৰে নিকা ভাৱমূৰ্তিৰ ছোৱালী আছিলে আৰু এই ছোৱালীজনী কামৰ প্ৰতি মানে খুবেই তাক মানে টৰ্চাৰ কৰা হৈছিলে মাৰপিট কৰা হৈছিলে খাত মাহ ধৰি মানে তেখেতে মানে এটা মানে বহুত মানে ধৰণৰ মানে এটা ফেচ কৰি আছিলে আৰু ছোৱালীজনী বাধ্য হৈ পেলাই মানে বাধ্য কৰাই পেলাই তেখেতক আত্মহত্যা কৰা মানে আত্মহত্যা কৰা হৈছে বুলি আমি গম পাইছোঁ।